ফাইনেলি মেট্ৰিকৰ ৰিজাল্ট আহি গৈছে ইতিমধ্যে কম্পাৰ্টমেণ্টেল যিটো এক্সাম অনুষ্ঠিত হৈ গৈছিল আৰু অসম ৰাজ্যিক শিক্ষা বোৰ্ডে ঘোষণা কৰিছে এই ফলাফল প্ৰায় চৌন্ন হাজাৰ এশ চৌত্ৰিছগৰাকী প্ৰাৰ্থীৰ ভিতৰত উত্তীৰ্ণ হৈছে পা তেৰ হাজাৰ পাঁচশ পঁচাশীগৰাকী প্ৰাৰ্থী আৰু তিনিগৰাকী শিক্ষাৰ্থীয়ে লাভ কৰিছে ষ্টাৰমাৰ্ক আৰু প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে চাৰিশ বাইছগৰাকী শিক্ষাৰ্থী আৰু দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে পা আঠ হাজাৰ নশ পয়সত্তৰগৰাকী আৰু তৃতীয় বিভাগৰ উত্তীৰ্ণ হৈছে প্ৰায় চাৰি হেজাৰ এশ অষ্টাশীগৰাকী প্ৰাৰ্থী আৰু কম্পাৰ্টমেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হাৰ পঁচিছ দশমিক জিৰ' নাইন শতাংশ মুঠ প্ৰায় এঘাৰ হেজাৰ চাৰিশ চৌব্বিছগৰাকী শিক্ষাৰ্থীয়ে কৰিছিল বহি পুনৰীক্ষণৰ বাবে আবেদন আৰু ছহেজাৰ এশ ঊনচল্লিছগৰাকী পৰীক্ষাৰ্থীয়ে পুনৰ পৰীক্ষাত বহাৰ বাবে আবেদন কৰিছিল আৰু যি প্ৰায় সাতশ আঠচল্লিছগৰাকী শিক্ষাৰ্থী সলনি হৈছে প্ৰাপ্ত নম্বৰ আৰু অষ্টাশীগৰাকী শিক্ষাৰ্থীয়ে দেখুৱাইছে পূৰ্বতকৈ ভাল ফলাফল আৰু এই আছিল অসম ৰাজ্যিক শিক্ষা বৰ্ডে ঘোষণা কৰা মেট্ৰিক কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ একজামিনেশ্যনৰ সম্পূৰ্ণ ডিটেইলছবোৰ